কবিতা সমতাৰ বাবে। গাঁৱৰ সিপাৰে কিহবাৰ ধ্বনি, আইটোৰ মিঠাকৈ হাঁহিতে তাৰেই প্ৰতিধ্বনি। আইটোৰ মিঠাকৈ হাঁহিতে তাৰেই চমকনি। আই, গাঁৱৰ সিপাৰে পদুম পুখুৰীত পদুম ফুলাৰ বাতৰি। আই, মোৰ কোঠালিটোত পোহৰ নাই বাবে পঢ়াত অসুবিধা। সিদিনা ভঙা বেৰখনকে ভাঙি খিৰিকী এখন কৰিলোঁ, উদ্দেশ্য পোহৰ হওক। আই, পোহৰটো আহিলেই খিৰিকীৰে যি দেখিলোঁ, সেয়া সমতা অহাৰহে কথা। দেখিলোঁ আহিনা কাঁইটীৰ উৰুষা পজা, তৰালীয়ে ধেমালি কৰা। কাঁইটীৰ পেটত তিয়াই লৈ বন্ধা গামোচা। কাঁইটীৰ পেটত ইমান জুই, গামোচাৰ পানীবোৰ কিমান সময় বা থাকিব। কাঁইটীৰ নাকত পোনাকণ কেইটি, কাঁইটীৰ শুকান বেমাৰী মানুহজনী, সঁচাই দুখীয়াৰ দুখৰ কবিতা। উত্তাপ অনাৰ সৌ অনতি দূৰত কংসহঁতৰ অট্টালিকা, কিন্তু আমি বিচাৰোঁ সমতা। সেয়েহে অহৰহ শুনো সমতাৰ ধ্বনি। ক্ষোভত লিখা এই কবিতাই জনতাৰ প্ৰাণত জগাওক ধ্বনি সমতাৰ।